আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ পেঙেৰি বৰডুমচা আঞ্চলিক সমিতিৰ অন্তৰ্গত মুগং পথৰ শাখা সমিতিয়ে শ্ৰমদান কাৰ্যসূচী হাতত লয়। ইনথেম পঞ্চায়তৰ অন্তৰ্গত 5 নং ৱাৰ্ডৰ গুজুগাম তিনিআলি টেকেৰি নামচাই পথছোৱা চৰকাৰে নিৰ্মাণ নকৰাৰ কাৰণে যুৱ ছাত্ৰ পৰিষদ আৰু স্থানীয় ৰাইজসকলে হাতে হাতে কোৰ লৈ ওলাই আহি কামত লাগে। চৰকাৰক বহুবাৰ পথছোৱা নিৰ্মাণৰ বাবে অনুৰোধ জনাইছিল যদিও আজি পৰ্যন্ত নিৰ্মাণ নকৰিলে। ছাত্ৰ পৰিষদে আজি প্ৰায় 3টা বছৰৰ পৰা পেঙেৰি বৰডুমচা অঞ্চলৰ আটাইকেইটা গাঁৱে ভূঞে চুকে কোণে অলিয়ে গলিয়ে থকা প্ৰতিটো বাট পথ দলং পকীকৰণ কৰিবৰ কাৰণে আন্দোলন প্ৰতিবাদ কৰা হৈছে। আনকি মুখ্যমন্ত্ৰীলৈকে আমি মেমৰেণ্ডাম দিছোঁ, কিন্তু আজিৰ তাৰিখলৈকে তেখেতসকলে আমাৰ এই দাবী, আমাৰ এই মৰ্ম বেদনাৰ প্ৰতি কোনো ধৰণৰ সঁহাৰি নজনোৱাৰ কাৰণে আজি আমি এনেদৰে এনেকুৱা ধৰণৰ বৰষুণৰ বাধাকো নেওচি আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ মুগং পথাৰ শাখা সমিতি আৰু মুগং পথাৰ বাকী তকপথাৰ বাকী ৰাইজে আজি আমি শ্ৰমদান কাৰ্যসূচী লৈছোঁ। চৰকাৰক দাবী জনাই অতি শীঘ্ৰে পথছোৱা নিৰ্মাণ নকৰিলে ইয়াৰ পৰিণাম ভয়াৱহ হ'ব বুলি গাঁওবাসীয়ে দাবী জনাইছে। পেঙেৰিৰ পৰা অৰুণ ভূঞাৰ ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট।